प्रॉफिट कोइलो खोलो खोला क्या 16,448.5 ठीक है আজি ডে 6 কিমান প্রফিট কইলে আজি ডে 6 জুনটো আমি সিরিজ আরম্ভ কৰিছিল যোত আমি 1 লাখ টকাৰ এটা একাউণ্ট লৈ আমি তাত ডেইলি ট্রেডিং কৰো প্রফিটক লসক সব দেখাই থাকো মই ডেইলি আপডেট হৈ থাকে ঠিক আছে এসো আজি দিনটো আমি প্রফিট কইলো খৰু খৰাকে 16,448.5 ঠিক আছে কিয় কইলো কোড কইলো আৰু লাইভ মার্কেটত যে কইলো হেৰো দেখাইছো এসো টাইমটো যদি দেখা পায় কিমান হৈছে ইয়াত 329 হৈছে ঠিক আছে এয়া রিফ্রেশ কৰি দিছো লাইভ হয় দেই ঠিক আছে বলক সাউ কোড কিয় কেটাকে কৰিলো আজি মার্কেট এন ধৰণে আছেলে আমি ৰাতিপুৱা ভাল বুলিশ ট্রেড এটা ললো আৰু হেটো আমাৰ ভাল প্ৰফিট আহিলে আপোনালোকক মই দেখাই দিছো 15 মিনিটৰ যেটা টাইম ফ্ৰেমত আমি যাও আজি মার্কেট যেটা ওপেন হৈছে মই কালি ৰাতি অলৰেডি কৈ দিলো একচুৱেলি মই ফ্ৰাইডে গম পাওঁ যে আজি গেপ আপ হ'ব আৰু বুলিশ মুভ দিব মই গ্ৰুপত কৈ দিছোঁ যদি গ্ৰুপটো নাজানে মই চব গাইড কৰি থাকোঁ যি পাৰোঁ ফৰ এডুকেশ্যনেল পাৰ্পাছ মই গাইড কৰোঁ চাবগৈ পাৰে আমাৰ হোৱাটছএপ গ্ৰুপ জইন কৰিব পাৰে আমাৰ স্ক্ৰীণত হোৱাটছএপ নম্বৰ দেখিব তাত মেছেজ কৰাৰ লগে লগে আপোনাক গ্ৰুপত এড কৰি দিয়া হ'ব ঠিক আছে এছ আমি ইয়াত ট্ৰেড ল'লোঁ আমি এই বুলিশ যোনটো ট্ৰেণ্ড দেখিছে আমি ইয়াত ট্ৰেড ল'লোঁ ট্ৰেড লৈ আমি প্ৰফিট বুকিং কৰিলোঁ তাৰপিছত আমাৰ আমি ধুনীয়াকৈ এই ওপৰ চোৱাত আমি প্ৰফিট বুকিং কৰিলোঁ আৰু আকৌ আমি উল্টা চাইডে আকৌ ট্ৰেড ল'লোঁ ইয়াতো আমি প্ৰফিট বুকিং কৰিলোঁ আমি আজি মাৰ্কেটে দুইফালৰ পৰা আমাক চান্স দিলে প্ৰফিট বুক কৰিবলৈ ভালকৈ প্ৰফিট বুক কৰিলোঁ ইয়াত দেখাই দিছোঁ য'ত আমি ট্ৰেডিং কৰোঁ ৰিফ্ৰেছ কৰি দিছোঁ আপোনালোকৰ মুখৰ আগত মই ৰিফ্ৰেছ কৰি দিছোঁ ইয়াত চাব পাৰে 16,146.448.5 আজি অন ডে 6 আমি প্ৰফিট বুকিং কৰিলোঁ আপোনালোকেও যদি বিচাৰে এই ধৰণে আমাৰ নিচিনাকৈ প্ৰফিট বুক কৰিবলৈ তেতিয়া আপোনালোকে জইন কৰিব পাৰে ফিনলেবৰ এমাহ দুমাহ আৰু তিনিমাহৰ কোৰ্চ তাৰ সকলো কোৰ্চৰ ডিটেইলছ আপোনালোকে স্ক্ৰীণত দেখি যাব হোৱাটছএপ নম্বৰত কণ্টেক্ট কৰিব পাৰে লগ পাম অন দ্য নেক্সট ডে অন ডে 7 টিল দেন কিপ ট্ৰেডিং